নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো খেল মহাৰণ 2023-24 সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে অসম চৰকাৰে অনুষ্ঠিত কৰিবলৈ লৈছে খেল মহাৰণ 2023-24। খেল মহাৰণত কি খেল অন্তৰ্ভুক্ত কৰা হৈছে আৰু ছাত্ৰ-ছাত্ৰীসকলকে ধৰি বিভিন্ন বয়সৰ ব্যক্তিয়ে অৰ্থাৎ প্ৰাপ্তবয়স্ক সকলেও এই খেল মহাৰণত অংশগ্ৰহণ কৰিব পাৰিব। যদি আপুনি খেল খেলি ভাল পায় আৰু এই খেল মহাৰণত অংশগ্ৰহণ কৰিব খোজে বা আপোনাৰ সন্তানেও যদি এই খেল মহাৰণত অংশগ্ৰহণ কৰিব খোজে তেতিয়াহ'লে কেনেকৈ অংশগ্ৰহণ কৰিব, আপোনালোকে কেনেকৈ অনলাইন কৰিব, সম্পূৰ্ণ প্ৰচেছটো আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এটা খেল মহাৰণ কি প্ৰথম আপোনালোকে সেই সম্পৰ্কত জানি লওক। খেল মহাৰণ 2023-24 নামেৰে এলানি যেহেতু ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰিবলৈ লৈছে অসম চৰকাৰে। 1 নৱেম্বৰৰ পৰা অহা বছৰৰ জানুৱাৰী 2024লৈকে এই খেল মহাৰণ হৈ থাকিব। এটা তৃণমূল পৰ্যায়ৰ পৰা অনুষ্ঠিত হ'ব লগা এই প্ৰতিযোগিতাত ফুটবল, ভলীবল, খো-খো, কাবাডী আৰু এথলেটিক্সত কি থাকিব চাওক। 100 মিটাৰ, 200 মিটাৰ, 400 মিটাৰ আৰু 800 মিটাৰ দৌৰ থাকিব। এইখিনি অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰতিযোগিতাখনিত সাধাৰণতে 19 বছৰ অনুৰ্ধৰ ল'ৰা ছোৱালী আৰু 19 বছৰ ঊৰ্ধৰ পুৰুষ মহিলাই অংশগ্ৰহণ কৰিব পাৰিব। এতিয়া এই প্ৰতিযোগিতাত যদি আপুনি অংশগ্ৰহণ কৰিব খোজে তেতিয়াহ'লে ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ে মুকলি কৰি দিয়া এটা ৱেবছাইট আছে। ৱেবছাইটটো চাওক http://dsywassam.com.khel। এইটো এটা ৱেবছাইট আৰু এই ৱেবছাইটত গৈ আপুনি নাম পঞ্জীয়ন কৰিব লাগিব। এতিয়া যিসকলে নাম পঞ্জীয়ন কৰিব সেইসকলেহে কিন্তু এই খেল খেলিবলৈ পাব। নাম যদি আপুনি সময়মতে পঞ্জীয়ন নকৰে তেতিয়াহ'লে আপুনি কিন্তু এই খেলত ভাগ ল'ব নোৱাৰিব। এতিয়া বৰ্তমান অৱস্থাত ইতিমধ্যে পঞ্জীয়ন হৈ আছে। যদি আপুনি পঞ্জীয়ন কৰিব খোজে তেতিয়াহ'লে আপুনি এই ৱেবছাইটত গৈ পঞ্জীয়ন কৰিব পাৰিব। প্ৰথম অৱস্থাত খেলবিলাক পঞ্চায়ত পৰ্যায়ত হ'ব আৰু পঞ্চায়ত পৰ্যায়ত হোৱাৰ পাছত যিসকল চিলেক্ট হ'ব সেইসকলক সমষ্টিভিত্তিৰ প্ৰতিযোগিতাত নিৰ্বাচিত কৰা হ'ব। আকৌ যদি আপুনি সমষ্টিভিত্তিৰ প্ৰতিযোগিতাত নিৰ্বাচিত হয় তেতিয়াহ'লে আপুনি জিলা পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। আৰু জিলা পৰ্যায়লৈ যদি নিৰ্বাচিত হয় তেতিয়াহ'লে আপোনালোকে কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত গুৱাহাটীত যিখন খেল অনুষ্ঠিত হ'ব তাত ৰাজ্যিক পৰ্যায়ৰ প্ৰতিযোগিতাত ক্ৰীড়া দলক প্ৰতিনিধিত্ব কৰাৰ সুবিধা পাব। মানে আপুনি পৰ্যায়ক্ৰমে যদি পঞ্চায়তৰ পাছত সমষ্টিৰ পাছত জিলাৰ পাছত ৰাজ্যিক ভিত্তিত খেলিবলৈ পাব। যদি আপোনালোকে অনলাইন কৰিব বিচাৰিছে তেতিয়াহ'লে আজিয়ে আপোনালোকে অনলাইন কৰক। এতিয়া অনলাইন কেনেকৈ কৰিব সেই সম্পৰ্কে সম্পূৰ্ণ প্ৰক্ৰিয়াটো চাই লওক। আপোনালোকে গুগলত চাৰ্চ কৰক http://dsywassam.com/khel। এই ৱেবছাইটটো আপোনালোকে চাৰ্চ কৰক। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ এইটো পেজ আহিব। এই পেজটোত আপোনালোকে চাওক খেল মহাৰণ এনেকৈ আহিব। ইয়াতে প্ৰথম আহিব প্লেয়াৰ ৰেজিষ্ট্ৰেশ্যন ইনফৰমেশ্যন। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন প্ৰথমতে কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আপোনালোকক প্ৰথম বিচাৰিব চিলেক্টেড ডিষ্ট্ৰিক্ট আপোনালোকে চিলেক্ট কৰক। নেক্সট আহিলে চিলেক্টেড কনষ্টিটুৱেঞ্চি, আপোনালোকৰ যিটো বিধানসভাৰ সেইটো চিলেক্ট কৰক। আৰু নেক্সট আহিব চিলেক্টেড জিপি আপোনালোকৰ কি মানে গাঁও পঞ্চায়ত চিলেক্ট কৰক। কি আপোনালোকৰ ইনফৰমেশ্যন দিব লাগিব চাওক। পাৰ্চনেল ইনফৰমেশ্যন আছে, প্লেয়াৰ আইডি ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে প্লেয়াৰ আইডি আহিব। নেক্সট আহিব ফুল নেমত আপোনালোকে নিজৰ নাম দিয়ক। নেক্সট আহিলে ফাদাৰ্ছ নেম, নেক্সট আহিলে মাদাৰ্ছ নেম, নেক্সট আহিলে জেণ্ডাৰ চিলেক্ট কৰিব। য'ত চিলেক্ট বুলি থাকে তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে মেল ফিমেল এনেকৈ আহিব, তাত আপোনালোকে ক্লিক কৰিব। নেক্সট আহিলে ব্লাড গ্ৰুপ। এতিয়া আপোনাৰ কি ব্লাড গ্ৰুপ সেইটো আপুনি আগতে জানি ল'ব, তেতিয়াহে আপোনালোকে ইয়াত ব্লাড গ্ৰুপটো ভৰাব পাৰিব। ঠিক আছে। নেক্সট আপোনালোকে এইটো পেজত চাওক ৰেজিষ্ট্ৰেশ্যন ডেট, কেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছে সেইটো দিব। নেক্সট ফাদাৰ্ছ প্ৰফেশ্যন, দেউতাৰ প্ৰফেশ্যন কি আপোনাৰ। নেক্সট মাদাৰ্ছ প্ৰফেশ্যন, মাৰ প্ৰফেশ্যন কি। নেক্সট আহিলে ডেট অফ বাৰ্থ আপোনালোকে দিব লাগিব। ডেট অফ বাৰ্থ আপোনালোকে এইটো চাওক। ডেট অফ বাৰ্থ কেনেকৈ দিব ইয়াত আপোনালোকে চাই ল'ব। যিহেতু ক্লিক কৰিলে আপোনালোকে বছৰবোৰ ওলাই যাব, মাহ ওলাই যাব, তাত ক্লিক কৰি ডেট অফ বাৰ্থটো দিব লাগিব। নেক্সট চাওক কমিউনিকেশ্যন এড্ৰেছ। এতিয়া আপোনালোকক যোগাযোগ কেনেকৈ কৰিব, কমিউনিকেশ্যন এড্ৰেছটো কি হ'ব সেইটো চাই লওক। কেয়াৰ অফ দিব আপুনি, তাৰপিছতে হাউচ নাম্বাৰ আপোনাৰ কিমান সেইটো দিলে, লেণ্ডমাৰ্ক কিমান সেইটো দিব। নেক্সট আহিব ষ্টেট আছাম, এইটো পোষ্টেল কোড, আপোনালোকৰ পিন নম্বৰ কিমান সেইটো দিব। নেক্সট আহিলে অ'নাৰ নেম, ষ্ট্ৰীট, ৰাস্তা, নেক্সট ডিষ্ট্ৰিক্ট। নেক্সট আহিলে অ'নাৰ নেম, ষ্ট্ৰীট, লোকেলিটি, ডিষ্ট্ৰিক্ট, এইখিনি আপোনালোকে ভৰাব লাগিব। এতিয়া নেক্সট পেজত চাওক
পাৰ্মানেণ্ট এড্ৰেছ এতিয়া স্থায়ী ঠিকনাৰ ক্ষেত্ৰত কথাটো এনেকুৱা ইয়াত এটা লাইন দিছে চাওক প্লিজ টিক দ্য বক্স ইফ পাৰ্মানেণ্ট এড্ৰেছ ইজ ছেম এজ কমিউনিকেশ্যন এড্ৰেছ অৰ্থাৎ আপোনালোকৰ যোগাযোগৰ যিটো এড্ৰেছ দিব মানে ঠিকনা দিব সেই ঠিকনাটোৰ সৈতে যদি আপোনাৰ স্থায়ী ঠিকনাটো একেই হয় তেতিয়াহ'লে আপোনালোকে এই ঘৰটোত এটা ক্লিক কৰিলেই হ'ল ইয়াত এটা ৰাইট চিন হৈ যাব এই ঘৰটোত দেখিছে ঘৰটোত এটা ৰাইট চিন হ'ব সেই ৰাইট চিনটো হ'লে আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছত কমিউনিকেশ্যন এড্ৰেছৰ সকলো তথ্য ভৰ্তি হৈ যাব নেক্সট আছে কণ্টেক্ট ডিটেইলছ মোবাইল নম্বৰ দিব মেইল আইডি দিব নেক্সট অল্টাৰনেটিভ মোবাইল নাম্বাৰ যদি আছে দিব লগতে অল্টাৰনেটিভ মেইল আইডিও যদি আছে দিব ডিটেইলছ স্পৰ্ট এতিয়া আপুনি কি খেলিব সেইটো যেহেতু দিব লাগিব এতিয়া খেলখিনি কি আছে চাওক ফুটবল কাবাডী ভলীবল খো এথলেটিক্সত 100 মিটাৰ্ছ এথলেটিক্স 200 মিটাৰ্ছ এথলেটিক্স 400 মিটাৰ্ছ এথলেটিক্স 800 মিটাৰ্ছ এতিয়া ইয়াৰ কোনকেইটা খেল আপুনি খেলিব তাত টিক কৰক নেক্সট আহিলে এডুকেশ্যন ইনফৰ্মেশ্যন এতিয়া আপোনাৰ শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত আপুনি ইনফৰ্মেশ্যনখিনি দিব লাগিব স্কুল কলেজ নেম যদি আপুনি স্কুলত পঢ়ি আছে স্কুলৰ নাম দিয়ক যদি কলেজ তেতিয়াহ'লে কলেজৰ দিয়ক মানে ষ্টুডেণ্ট হ'লে আৰু এড্ৰেছটো দিব নেক্সট ক্লাছ কি কণ্টেক্ট নাম্বাৰ কি সেইটো দিব নেক্সট আহিলে বেংক ইনফৰ্মেশ্যন এতিয়া বেংকৰ ইনফৰ্মেশ্যন দিব লাগিব একাউণ্ট নম্বৰ কিমান সেইটো দিয়ক বেংক নেম দিয়ক IFSC কোড দিয়ক বেংক AC নেম আৰু ব্ৰাঞ্চ নেম এইকেইটা আপোনালোকে ফিল আপ কৰক ফিল আপ কৰাৰ পাছত আপোনালোকে লাষ্টত দেখিব চেক এণ্ড ভিউত আপোনালোকে ক্লিক কৰিব এতিয়া এইখিনি কৰাৰ পাছতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব আৰু যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নকৰে তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত আপোনালোকে ইচ্ছা কৰিলেও কিন্তু খেলখন খেলিব নোৱাৰিব 19 বছৰ ঊৰ্ধ্বৰ সকলেও কৰিব পাৰিব আৰু 19 বছৰ অনুৰ্ধ্বৰ সকলেও কৰিব পাৰিব অসম চৰকাৰে শেহতীয়াকৈ আয়োজন কৰা এই খেল মহাৰণে আমাৰ অসমৰ ক্ৰীড়া জগতত এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব যদি আপুনিও খেলুৱৈ হিচাপে নিজকে চিনাকি কৰিব খোজে বা আপোনাৰো খেল খেলি ভাল লাগে তেতিয়াহ'লে আপুনি এই খেল মহাৰণত অংশগ্ৰহণ কৰিব পাৰে আৰু খেল মহাৰণত অংশগ্ৰহণ কৰি আপুনি আপোনাৰ ৰাজ্যক প্ৰতিনিধিত্ব কৰাৰ লগতে এটা সময়ত দেশকো প্ৰতিনিধিত্ব কৰাৰ সুবিধা লাভ কৰিব পাৰে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব ধন্যবাদ